নতুন ভিডিওলৈ সকলোকে স্বাগতম জানাইছো। আৰু এতিয়া হৈছে সন্ধিয়া, 6টা বাজিব হল আৰু মই যাব ওলাইছো এঠাইত। আৰু ভাবিলো যে আজি ভিডিওটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰোঁ, কাম এটা আছে, গতিকে পটককে গৈ আহোঁ। ৰেডি হৈ গলো আৰু বলক এতিয়া আৰু এটা কথা, ইয়াত ঠাণ্ডা একেবাৰে কম হৈ গ'ল, ঠাণ্ডা নাই, তথাপিও চুৱেটাৰ এটা লৈছোঁ আৰু হাতত, কাৰণ পটককে ঠাণ্ডা লাগি যাব পাৰে যে। আৰু ওলাই যাওঁ সন্ধিয়া চাহ খোৱা, নহ'লে এতিয়া বাহিৰতে খাই দিব লাগিব ক'ৰবাত। সন্ধিয়া জোনৰ কাম এটা আছে, সেইটো কামৰ কাৰণে ওলাই যাওঁ। আৰু আশা কৰিছোঁ আজি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব, আৰু লেই নকৰোঁ, ওলাই যাওঁ। তাৰ পৰা আহি আকৌ মোৰ কিবা এটা বনাব আছে আৰু যাওঁ, এতিয়া ওলাই যাওঁ, কাৰণ বেছি কাম নাই, আধা ঘণ্টামানৰ কাম আছে, গতিকে সেইখিনি কামৰ কাৰণে যাবলগীয়া হৈছে আৰু। আৰু বলক দেখুৱাই থাকিম, ওলাই যাওঁ এতিয়া। আৰু ল প্ৰথমতে মাস্কটো লওঁ, বলা বলা বলা। অজন্তালৈ আহিছিলোঁ কালেকশ্যন চাবৰ কাৰণে, আৰু মই এইযোৰ ফাইনেল কৰিলোঁ। কেনেকুৱা লাগিছে ক'বচোন এইযোৰ, মোৰ খুব ভাল লাগিল, লগতে লেডিজ কালেকশ্যনো ভাল আছিল, কিন্তু আজি মই একো নাই চোৱা যেনিবা। তাৰ পৰা ওলাই আহিলোঁ, আহি চব চিঙৰা যিবোৰ পায় ষ্ট্ৰীট, মানে ইয়াতে সৰু সৰু কিছুমান দোকানতে পায়, বহুত মানুহে খাই থাকে, লগতে টেষ্টিও হয় বাৰু। মই কিন্তু খালোহি এখন বেলেগ দোকানত, য'ত বহি খাব পৰা সুবিধা আছে, এখন চাহ দোকান হয় অকণমান ডাঙৰকৈ, তাত চাহ কাপ খুব ভাল হয়, মই সেইকাৰণে দিনতে হওক বা সন্ধিয়াই হওক ইয়াত আহিলে সেই চাহ কাপ খাই যাওঁ, ভাল লাগে। যিহেতু ঘৰত আজি চাহ খাই নাহিলোঁ, আৰু আলু চপটো ইমান গৰম হৈ আছে, জাষ্ট কেৰাহীৰ পৰা উঠাই আনি চবকে দি আছে, মানে বিলাই আছে এই কাপ চাহ, খুব ধুনীয়া। নৰ্মেলি গাখীৰ চাহ এভৰডেই কৰোঁ মই। আৰু আজি হৈছে নেক্সট দিনা ৰাতিপুৱা, আৰু এতিয়া মই ৰুটি খাই লওঁ, 10:30 হ'ল। আৰু কালি এটা ভিডিঅ' শ্বেয়াৰ কৰিছিলোঁ বগৰীৰ মিঠা আচাৰ, সেই আচাৰ অকণমান লৈছোঁ, বাকীখিনি ভৰাই থ'লোঁ। আৰু এই আচাৰখিনি মই কৈছিলোঁৱেই যে বেছি শুকুৱা নাছিলোঁ। এই ৰুটিৰ লগত খাবলৈ এইদৰে খুব ভাল লাগে, ৰুটি হওক, পৰঠা, লুচি, সকলোৰে লগত এনেকুৱা কৰি খাবৰ কাৰণে আচলতে এই আচাৰখিনি মই এইদৰে বনালোঁ। আৰু ইয়াৰ ওপৰত কিবা এটা ভাজি ল'ম আৰু, অকণমান কমকৈ হ'লেও হ'ব, খাবলৈ খুব টেষ্ট হয়। আৰু কালি আহোঁতে মই মটকা আনিছিলোঁ দুটা, এটা সৰু এটা ডাঙৰ। সৰুটো দৈ পাতিম বুলি ভাবিয়ে আনিছোঁ, কেতিয়াবা গাখীৰ বেছিকৈ থাকি যায় যে তেতিয়া দৈখিনি পাতিব পাৰিম। লগতে ডাঙৰটো আনিছোঁ বিৰিয়ানী খাবৰ কাৰণে, মটকা বিৰিয়ানী। মই আজিলৈকে টেষ্ট নাই কৰা, যিসকলে খাইছে ভাল বুলিয়ে কয়, সেইকাৰণে ভাবিছোঁ এবাৰ নিজে টেষ্ট কৰিম, ঘৰতে বনাম। আৰু ইয়াতকৈ অকণমান সৰু এটা বিচাৰিছিলোঁ, কিন্তু মোৰ জোখত নাপালোঁ কাৰণে ডাঙৰ এটাই লৈ আহিলোঁ। যিয়ে নহওক আৰু, যেতিয়া বনাম আৰু আপোনালোককো দেখুৱাম। লগতে আনিছোঁ অকণমান জলকীয়া, এইখিনি নৰ্মেল জলকীয়া নহয়, এইটো হৈছে কাশ্মীৰ ৰেড চিলি, যিটো আমি কালাৰৰ কাৰণে ব্যৱহাৰ কৰোঁ যে, যিকোনো কিবা এটা বনালে। 250 গ্ৰাম আনিলোঁ, ভাবিছোঁ অকণমান কাশ্মীৰ ৰেড চিলি পাউডাৰ বনাম, আৰু অকণমান বনাম শ্বেজৱান চচ। আগতে এটা ভিডিঅ' দিছিলোঁ যে এইটো ভিডিঅ' অকণমান বনাম বুলি ভাবিছোঁ, আৰু ৰেচিপি শ্বেয়াৰ নকৰোঁ, অকণমান দেখুৱাই দিম আৰু, আগতে ভিডিঅ' যিহেতু শ্বেয়াৰ কৰিছোঁৱেই, গতিকে। আৰু আজি দুপৰীয়া বনাব লৈছোঁ এটা ৰেচিপি মাছৰ সৈতে বিলাহী, একদম খুব কম মছলাৰে আৰু খাবলৈও ভাল হয়। যিহেতু গৰম দিন আহিলে ইয়াতে, গতিকে ভাবিছোঁ অকণমান গৰম পৰিছে, বিলাহী মাছৰ কিবা এটা বনাওঁ। আৰু প্ৰথমতে মই গোটেইখিনি যোগাৰ কৰি ল'লোঁ, আৰু ইফালে মাছ ভাজি আছোঁ, মাছ ভাজি থকা নেদেখুৱাওঁ, সদায় ৰেচিপি শ্বেয়াৰ কৰা সময়ত দেখুৱাই দিওঁ। লগতে মাছ ভাজিবলৈ যিহেতু সকলোৱে জানেই, প্ৰথমতে মাছখিনি ভাজি লওঁ আৰু তাৰপিছত নমাই ৰাখোঁ, তাৰপিছত দেখুৱাই আছোঁ। একদম সহজভাৱে মাত্ৰ বিলাহীৰে মই আজি মাছৰ অকণমান জোল বনাম। মাছ ভজা তেলতে মই শুকান জলকীয়া এটা দিলোঁ ফুৰণৰ কাৰণে, লগতে লৈছোঁ সৰিয়হ, ক'লা সৰিয়হ আৰু অকণমান পাঁচফোৰণ। সৰিয়হখিনি ফুটি অহাৰ পিছতে এটা পিঁয়াজ কাটি ৰাখিছিলোঁ সৰুকৈ, আৰু লগতে দুটা কেঁচা জলকীয়া ফালি দিছিলোঁ। পিঁয়াজখিনি অকণমান সময় ভাজিম, জোখমতে হালধি দি ল'লোঁ একেলগেই,
এতিয়া পিয়াজখিনি অকণমান কুমলি অহালৈকে ভাজি ল'ম। আৰু পিয়াজখিনি অকণমান ভাজি অহাৰ পিছতেই মানে কুমলি গ'ল তেতিয়াই মই যিখিনি কাটি ৰাখিছিলোঁ বিলাহী সেই বিলাহীখিনি দিছোঁ। বিলাহী লৈছোঁ মই চাৰিটা, ডাঙৰ বিলাহী চাৰিটা ল'লোঁ। আৰু বিলাহীখিনি কুমলি আহিবৰ কাৰণে মই নিমখ দিলোঁ সোনকালে যাতে বিলাহীখিনি গলি আহে, আৰু ভালদৰে লৰাই দিলোঁ। এতিয়া গেছটো ল'টো মিডিয়াম কৰি ঢাকি ৰাখিম, তেতিয়ালৈকে ঢাকি ৰাখিম যেতিয়ালৈকে বিলাহীখিনি ভালদৰে সিজি নাহে। আৰু এইখিনি সময়তে মই অকণমান চেনি দিছোঁ যাতে ইয়াৰে সোৱাদটো বেলেঞ্চ হয়। এতিয়া ঢাকি ৰাখিম আৰু মাজে মাজে লৰাই থাকিম, আৰু গেছটো বঢ়াই নিদিওঁ, ভালদৰে সিজালৈকে কমাই ৰাখিম। আৰু বিলাহীখিনি অলমষ্ট সিজি আহি গ'ল, লাহে লাহে হেতাখনেৰে মই ভাঙিও দিছোঁ। আৰু এটা কথা, বিলাহী এইদৰে মাছৰ সৈতে বনালে মই সৰিয়হ দি মানে ক'লা সৰিয়হ দিলে খুব ভাল পাওঁ। বিলাহীৰ লগত সৰিয়হ দিলে কিবা এটা মিলা নিচিনা লাগে, টেষ্টটো মই ভাল পাওঁ। লগতে পাঁচফোৰণ অকণমানো দিছোঁ, তাৰ সলনি কিন্তু জিৰাও দিব পাৰি। এতিয়া বিলাহীখিনি যেতিয়া খুব ভালদৰে সিজি গ'ল তেতিয়া মই ইয়াত জোখমতে পানী দিম। মোৰ নিজৰ জোখমতে পানীখিনি দি ল'ম, আৰু মানে পাতলীয়া যিহেতু কৰিম অকণমান, লগত দাইল থাকিব গতিকে খুব বেছি ডাঠো নকৰোঁ পাতলীয়াও নকৰোঁ। মই নিজৰ জোখমতে পানীখিনি দি ল'লোঁ আৰু এতিয়া খুব ভালদৰে উতলিব দিম। এতিয়া থাকিব প্ৰয়োজন নাই কাৰণ বিলাহীখিনি যিহেতু অলৰেডি সিজি গ'ল। লাহে লাহে বিলাহীখিনি খুব ভালদৰে উতলি আহিব ধৰিছে, আৰু এইদৰে উতলি অহাৰ সময়তে পানীও কম হ'ব লগতে কিছু ডাঠো হ'ব। আৰু যেতিয়া বিলাহীখিনি খুব ভালদৰে উতলি আহিব ধৰিলে, এবাৰ ভালদৰে উতলি অহাৰ পিছত যিখিনি মাছ ভাজি ৰাখিছিলোঁ মাছকেইডোখৰ দিলোঁ, আৰু ভজা মাছখিনি দিয়াৰ পিছত আকৌ 2-3 মিনিট উতলিব দিম, তাৰপিছত নমাই ৰাখিম। আৰু বিলাহীৰ সৈতে এই মাছৰ জোলকণ যিহেতু মই আজি একদম কম মছলাৰে ৰেডি কৰিলোঁ গতিকে নমোৱাৰ আগে আগে 1 পিঞ্চ মানে হ'ব ভাজি লোৱা জিৰাৰ গুড়ি দিছোঁ যাতে গোন্ধটো অকণমান ভাল আহে। ভাজি ল'লে জিৰাৰ গোন্ধটো খুব ধুনীয়া হয়, জিৰা গুড়ি মানে। আৰু এতিয়া গেছটো অফ কৰি দিলোঁ আৰু লগে লগে মই বাতি এটা ট্ৰান্সফাৰ কৰি লওঁ। এইখিনি চাওক, বেছি পাতলো হোৱা নাই লগতে খুব বেছি ডাঠো হোৱা নাই। দাইল ভাতৰ লগত খাবলৈ খুব মানে টেষ্টি হ'ব, ভাল লাগে ভাতৰ লগত। গেছ অফ কৰিলোঁ আৰু বাতি এটাত এতিয়া উলিয়াই ল'লোঁ। এইখিনি ৰেডি হৈ গ'ল, গৰমে গৰমে মানে ভাত দাইলৰ লগত খাবলৈ ভাল হ'ব যিহেতু, গতিকে মই কাঁহীখন ৰেডি কৰি লওঁ। খুব চিম্পলভাৱে ভাত, মাছ ভাজি, লগতে মাছৰ আৰু বিলাহীৰ জোল, লগতে দাইল, এইখিনি আজি ভাত ৰেডি হৈ গ'ল। আৰু লগতে আৰু এটা কথা, যদি ধনিয়া থাকে, ধনিয়া খাই ভাল পোৱাসকলে ধনিয়া লাষ্টত দিব পাৰে, তেতিয়াও টেষ্ট ভাল হয়। খুব চিম্পল হয় কিন্তু খাবলৈ ভাল লাগে অকণমান, যেতিয়া মানে যিহেতু গৰম আহি গ'ল, গৰম দিনত বিশেষকৈ খুব ভাল লাগে। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল, আৰু যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰি দিব। পুনৰ আহিম কিছুমান নতুন ভিডিঅ'ৰ সৈতে, গতিকে চাই থাকিব, সকলো ভালে থাকক, বাই বাই আজিলৈ।